ৰিকুৱেষ্ট পোৱাৰ পিছতহে এই ভিডিঅ'টো বনাবলৈ ওলাইছো ভিডিঅ'ৰ আৰম্ভণিতে কৈ দিছো যে যিসকল মানুহে ইউটিউবৰ বিষয়ে জানে ইউটিউবত কেনেকে চেনেল বনাই কেনেকে পইচা ইনকাম কৰে কেনেকে ভিডিঅ' দিয়ে সকলোবিলাক কথা জানে মোৰ এই ভিডিঅ'টো চাই টাইম বৰবাদ নকৰিব তাতকে হামুদিয়ক বেছি আৰাম পাব এইটো ভিডিঅ' সেই সকল মানুহে চাওক যিসকল মানুহে নাজানে একচুয়ালি ইউটিউবত মোৰ দৰে কেনেকে চেনেল বনায় কেনেকে ভিডিঅ' দিয়ে কেনেকে পইচা ইনকাম কৰে কেনেকে ইউটিউবৰ লগত বেংকৰ একাউণ্টটো কানেকশ্যন কৰে কেনেকে সকলো কাম কৰে আজি মই পুৰা স্টেপ বাই স্টেপ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম যে আপোনালোকেও কেনেকে জাস্ট এটা মোবাইল ফোনেৰে ইউটিউবৰ চেনেল বনাব পাৰে নিজৰ মোবাইলৰ কেমেৰাৰে ভিডিঅ' বনাই সেই চেনেলত দিব পাৰে আৰু পইচা ইনকাম কৰিব পাৰে পুৰা ধুনীয়াকৈ আপোনালোকক আজি বুজাই দিম তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰো আৰু এইটোও কম আজি মই কিমান টকা ইউটিউবৰ পৰা ইনকাম কৰো বা আপোনালোকেও ইউটিউবৰ পৰা কিমান টকা ইনকাম কৰিব পাৰে একচুয়ালি এটা সম্ভাৱনা আছে ঘৰৰ পৰাই তো বলক আজি মোবাইলৰ পৰা মই দেখুৱাই দিম সকলো কাম কেনেকে কৰে চাওক ইউটিউবত ভিডিঅ' দিবলৈ পোন প্ৰথমতে আপোনাৰ এটা চেনেল থাকিব লাগিব চেনেলটো কেনেকে বনাব অতি সহজ যদি আপোনাৰ এটা এন্ড্ৰইড ফোন আছে নিশ্চয় তাত এটা গুগল একাউণ্ট আছে বা এটা জিমেইল আছে তেতিয়া হলে আপুনি জাস্ট ইউটিউবটো এনেকে অন কৰি লওক মানে ইউটিউব এপটো আৰু এপটো অন কৰাৰ পিছত এই কোণাত নিশ্চয় বৰ্তমান মোৰ ফটোটো আপোনালোকে দেখি আছে আপোনাৰ নিশ্চয় কোনো ফটো নহব পাৰে ইয়াত জাস্ট ক্লিক কৰি দিয়ক এনেকে ক্লিক কৰি দিয়াৰ পিছত যেহেতু মোৰ চেনেল আছে সেইভাবে এইটো ডিম্পুজ ব্লগ বুলি চেনেল দেখাইছে আপোনালোকৰো জাস্ট মাই চেনেল বুলি দেখাব মাই চেনেলত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে মোৰ আহিছে সম্পূৰ্ণ চেনেলটো কিন্তু আপোনালোকৰ চেনেলটো নাহে আপোনালোকৰ তাত চেনেল ক্ৰিয়েট কৰিবলৈ দিব মানে ওপৰত এটা নাম লিখিবলৈ দিব বা তলতো এটা টাইটেল লিখিবলৈ দিব আৰু ক্ৰিয়েট চেনেল মাৰিব দিব আৰু তেতিয়াই আপোনাৰ এটা চেনেল ক্ৰিয়েট হৈ যাব 1 সেকেন্ডৰ ভিতৰত বা যদি অলৰেডি চেনেল আছে আপোনাৰ চেনেলটো দেখাব এতিয়া চেনেলটো বনোৱা হল এতিয়া চেনেলটোত কিছুমান কাম কৰিব লগা থাকে কামবিলাক কেনেকৈ কৰিব চাওক এইটো চেনেল আপোনালোকে দেখা পাব তাৰ পিছত এই চেনেলটোৰ কাষত যেটো এটা প্লাসৰ দৰে আছে এই তিনিগুণীয়া ইয়াত মাৰি দিব ইয়াত মাৰি দি আপুনি চেনেলটো ডিপি দিব লাগিব যেনেকৈ হোৱাটছএপত ডিপি দিয়ে বা ধৰক ফেসবুকত ডিপি ৰাখে তেনেকৈ আপুনি ডিপি দিব লাগিব ডিপি দিয়াৰ বাবে এইটো যেটো মাজত দেখিছে মোৰ মুখখনতে কেমেৰা এইটো ক্লিক কৰিব ক্লিক কৰিলে ইয়াৰ পৰা ফটো লব পাৰিব বা ব্যাকগ্ৰাউণ্ডটো এটা ফটো দিব পাৰিব যেনেকৈ মই দিছো আহক বহক ভিডিঅ'বোৰ চাব দেই এনেকুৱাকে ইয়াত ক্লিক কৰিলে এনেকুৱাকে পিছত দিব পাৰিব আৰু এইখিনি সম্পূৰ্ণ কাম কৰা হোৱাৰ পিছত আপোনালোকৰ ইউটিউব চেনেলটো ধুনীয়াকৈ তৈয়াৰ হৈ গৈছে এতিয়া অলপ বেলেগ কাম কৰিব লগা থাকে বেলেগ কামখিনি কি মই কৈ আছো বৰ্তমান আপোনাৰ 50% কাম হৈ গল ইউটিউব একাউণ্ট খোলাৰ মানে ডিপি দিলে কিবা কিবি কৰিলে একাউণ্টটো হৈ গল এতিয়া সেই একাউণ্টটো ভেৰিফাই কৰিব লাগিব মানে সেই একাউণ্টটো যে অৰিজিনেলি এজন মানুহে চলাই আছে তাৰ প্ৰমাণ দিব লাগিব ইউটিউবক প্ৰমাণ কেনেকৈ দিব তাৰ বাবে আপোনালোকে গুগল ক্ৰমত ইউটিউবটো খুলিব লাগিব বা যদি ল্যাপটপ আছে ল্যাপটপত খোলক ডেস্কটপ আছে ডেস্কটপত খোলক মুঠতে এই কামটো ইউটিউব এপটোত কৰিব নোৱাৰি তাৰ বাবে কি কৰিব লাগিব মই দেখাই দি আছো বলক ওকে আপোনাৰ ইউটিউব একাউণ্টটো ভেৰিফাই কৰিবলৈ কি কৰক গুগলত যাওক গুগলত গৈ মাৰি দিয়ক ইয়াত ইউটিউব ডেস্কটপ বুলি মাৰি দিয়ক ডেস্কটপ আহিছে ডেস্কটপ বুলি মাৰি দিয়ক ইউটিউব ডেস্কটপ বুলি মাৰি দিলে ওপৰত এনেকৈ প্ৰথম যেটো লিংক আছে এই লিংকটোত আপোনাক ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ইউটিউব এপটো ওপেন হোৱাৰ দৰে হ'ব কিন্তু ইউটিউব এপটো ওপেন নহয় ই আপোনাক লৈ যাব ডেস্কটপ ভাৰ্চনলৈকে এনেকৈ লৈ যাব আৰু আপোনাৰ ইউটিউবটো দেখাই দিব যদি দেখাই নিদিও যদি বেলেগ কিবা দেখাইছে এই কোণাত যেটো আপুনি অলপ আগতে ডিপি দিছিল এই ডিপিটোত এনেকৈ ক্লিক কৰি দিব তাৰ পিছত ক্ৰিয়েটাৰ ষ্টুডিও বুলি আহিব তাত ক্লিক কৰি দিলে আপোনালোকে মেইন যেটো বস্তু আছে তাত গুছি যাব পাৰিব যেটো ইয়াত আহি যাব পাৰিব তাৰ মানে এনেকৈ আহি যাব পাৰিব আৰু এই পেজটোত অহাৰ পিছত আপোনালোক কি কৰক ইয়াত যেটো চেনেল বুলি আছে ফাৰ্স্ট আছে ড্যাশবোৰ্ড তাৰ পিছত ভিডিও মেনেজাৰ তাৰ পিছত এই চেনেলটোত আপোনালোকে এনেকৈ ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ডিম্পুজ ব্লগ বুলি আহিব ইয়াত যেটো আপোনালোকে ডিম্পুজ ব্লগৰ তলত পাৰ্টনাৰ ভেৰিফাইড দেখিছে এই পাৰ্টনাৰ ভেৰিফাইডৰ তাত অকল ভেৰিফাই বুলি এটা অপচন দেখিব তাত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে ফোন নাম্বাৰ মাৰিব দিব ওটিপি সুধিব বা এইখিনি কাম কৰিব আৰু তাৰ পিছত আপোনাৰ একাউণ্টটো সম্পূৰ্ণৰূপে
ভেৰিফাই হৈ পৰিব আৰু নেক্সট প্ৰচেছ মই কৈ আছো কি কৰিব বৰ্তমান আপোনাৰ একাউণ্টটো প্ৰায় 70% কমপ্লিট হৈ গৈছে ইউটিউব একাউণ্ট ভেৰিফাই হৈ গ'ল বা ধুনীয়াকৈ একাউণ্টটো বনাই ল'লে এতিয়া জাষ্ট ভিডিঅ' বনাওক আৰু ভিডিঅ'বিলাক ইউটিউবত দিয়া আৰম্ভ কৰক কেনেকৈ দিব বাৰু চাওক ইউটিউবত ভিডিঅ' দিবলৈ আপুনি কি কৰক ইউটিউব এপটো এনেকৈ অপেন কৰি লওক ইউটিউব এপটো এনেকৈ অপেন কৰিলে যেটো ওপৰত এইটো কেমেৰাৰ দৰে অপচন দেখিছে একদম ইউটিউবৰ কাষতে এইটোত ক্লিক কৰি দিব ক্লিক কৰি দিলে আপোনাৰ গ্যালাৰীত যিমান ভিডিঅ' আছে সকলো ভিডিঅ'বোৰ দেখাই দিব এনেকৈ লাইভটো দেখাই নিদিয়ে বাৰু গো লাইভটো পিছত দিব প্ৰথমতে ভিডিঅ' এটা এনেকৈ সিলেক্ট কৰি ল'ব ভিডিঅ' এটা সিলেক্ট কৰি ল'লে তাৰ পিছত আপোনালোকে ভিডিঅ' টাইটেল দিয়ক ভিডিঅ'টোৰ নাম দিয়ক তলত কিবা লিখি দিয়ক ভিডিঅ'টোৰ এইটো পাব্লিক কৰে পাব্লিক দিয়ক যি দিয়ে দি থাকক তাৰ পিছত এনেকৈ ভিডিঅ'টো সকলো কাম কৰি এই ওপৰত যিটো এইটো আছে এইটো যেটো দেখিছে ওপৰত এনেকৈ এইখিনি জায়গাত এডিট ডিটেইলছৰ কাষত তাত ক্লিক কৰি দিব ভিডিঅ'টো গুচি যাব এতিয়া ভিডিঅ'টো অকল গুচি গলেই নহব ভিডিঅ'টোত কিছুমান কাম আছে কি কাম আছে জানেনে শুনক এইখিনি কাম কৰাৰ পিছত আপোনাৰ ভিডিঅ'টো গুচি যাব ইউটিউবৰ এই বিশ্ব ব্ৰহ্মাণ্ডখনলৈ কিন্তু গুচি গলে সেই ভিডিঅ'টো ভিউ নাহিব সেই ভিডিঅ'টোত একো নাহিব কাৰণ সেই ভিডিঅ'টো মানুহে পাব কেনেকৈ দুটা সিস্টেমত মানুহে ভিডিঅ' পায় ইউটিউবত এটা হৈছে সার্চ কৰি যে আপোনাৰ যদি সার্চ কৰি দিয়ে ভিডিঅ'টো অহাৰ চান্স থাকে বা সেই ভিডিঅ'টো সাজেস্টেড কৰিব লাগিব বেলেগ ভিডিঅ'ৰ তলত বা ইউটিউব এপটো খুলিলে ওপৰত দেখুৱাব লাগিব এতিয়া সেই দেখুৱা সিস্টেমটো কেনেকৈ কৰিব বা আপোনাৰ ভিডিঅ'টো বেলেগ ভিডিঅ'ৰ লগত সাজেস্টেড কেনেকৈ কৰিব কেনেকৈ ইউটিউবক ক'ব যে মোৰ ভিডিঅ'টো বেলেগ জুবিনৰ ভিডিঅ'ৰ তলত আপোনালোকে লগাই দিয়ক কাৰণ এইটো ভিডিঅ' মই জুবিনৰ বাবে বা জুবিনৰ কিবা এনেকুৱা কথা কৈ বনাইছো তাৰ বাবে আপুনি এই কামখিনি কৰিব লাগিব আপোনাৰ ভিডিঅ'ত ভিউ পাবলৈ আপুনি এটা কাম কৰিব লাগিব এতিয়া প্লে ষ্টৰৰ পৰা এটা এপ ডাউনলোড কৰিব লাগিব প্লে ষ্টৰ যাওক তাত মাৰি দিয়ক ইউটিউব ষ্টুডিঅ' বুলি মাৰি দিয়ক এনেকৈ ইউটিউব বুলি মাৰি সার্চ কৰি দিয়ক এটা ৰঙা কালাৰৰ এনে